ছাত্ৰ ছাত্ৰীসকল তোমালোকক পুনৰ মোৰ ক্লাছ 10 মেথছৰ ক্লাছলৈ স্বাগতম জনাইছো। আজি তোমালোকৰ লগত আৰম্ভ কৰিম দ্বিঘাত সমীকৰণ চেপ্টাৰ 2। প্ৰথমতে আমি দ্বিঘাত সমীকৰণ চেপ্টাৰ 2 কৰাৰ আগতে আমি দ্বিঘাত সমীকৰণৰ বিষয়ে অকণমান জানি লওঁ। দ্বিঘাত সমীকৰণ x চলকত এটা দ্বিঘাত সমীকৰণ হ'ল x² + bx + c = 0 আৰি থকা এটা সমীকৰণ য'ত a, b, c বোৰ বাস্তৱ সংখ্যা আৰু a ≠ 0। এটা তোমালোকে দ্বিঘাত সমীকৰণ পাই আহিছা। দ্বিঘাত সমীকৰণ আগত একদম বহুত আগৰ উপ ক্লাছত পাই আহিছা যে আমাৰ ঘাতটো কিমান থাকিব লাগিব, x চলকৰ ঘাতটো আমাৰ হাইয়েষ্ট পাৱাৰটো কিমান থাকিব লাগিব, সদায় 2 হ'ব লাগিব। গতিকে x চলক ইয়াত চলকটো x আছে, x নাথাকি চলকটো তোমালোকৰ বেলেগো হ'ব পাৰে, ইয়াত চলকটো x আছে। গতিকে x চলকৰ এটা দ্বিঘাত সমীকৰণ বুলি ক'লে তোমালোকৰ কিমান হ'ব, x² + bx + c = 0। আৰু সমীকৰণৰ কিন্তু তাত কি হ'ব লাগিব, কন্ডিশন আৰু এটা আছে a ≠ 0। এটো কেতিয়াও 0 হ'ব। উদাহৰণস্বৰূপে তোমালোকৰ 5x² 3x + 2 = 0। পাৱাৰটো কিমান আছে, চলকৰ হাইয়েষ্ট পাৱাৰটো 2। গতিকে আমাৰ কি হ'ব, x² + bx + c = 0 আৰু কমা a ≠ 0। এইটো কি বুলি কয়, আমাৰ দ্বিঘাত সমীকৰণৰ আদৰ্শ ঠাঁচ বুলি কোৱা হয়। আদৰ্শ ঠাঁচ বুলি কোৱা তোমালোক কেতিয়াবা আহে এইটো আদৰ্শ ঠাঁচৰ সমীকৰণটো লিখা থলে x² + bx + c = 0 আৰু a ≠ 0। এতিয়া 7 নম্বৰ আমি এক্সাৰসাইজটো কৰো 4.1। তোমালোক কোৱেশ্চন 1 টো দিয়া আছে এক্সাৰসাইজ 4.1 টো যে তলৰ দিয়া দ্বিঘাত সমীকৰণ হয় নে নহয় তোমালোকে পৰীক্ষা কৰিব লাগে। দ্বিঘাত সমীকৰণ চাও। প্ৰথমতে তোমালোকৰ 1 নম্বৰ কি দিয়া আছে, x + 1 হোল স্কয়াৰ = ব্ৰেকেট x - 3। এটো a + b হোল স্কয়াৰ অবেলটো ব্যৱহাৰ কৰিব লাগিব আইডেন্টিটি। তেতিয়ালে আমাৰ কিমান আছে, a + b হোল স্কয়াৰ মানে a স্কয়াৰ। আমি কি জানো, a + b হোল স্কয়াৰ মানে a স্কয়াৰ প্লাস twice ab প্লাস b স্কয়াৰ। ব্যৱহাৰ কৰিম আমি x স্কয়াৰ প্লাস twice x * 1 add 2 twice x + 1। এটা আমি ব্ৰেকেট ব্যৱহাৰ ভাঙিব লাগিব। ব্ৰেকেটটো ব্ৰেক কৰিলে কিমান, 2x কৰিলে twice x 2x 3 মাল্টিপ্লাই কৰি কিমান হ'ব আমাৰ 6। এতিয়া x পাবলে সব আমি বাম পক্ষলৈ পৰীক্ষা কৰি দিম। গতিকে x স্কয়াৰ twice x আছে, এটো প্লাস আছে, এটো সাইড আলে কিমান হ'ব আমাৰ মাইনাস প্লাস আর মাইনাস। এবিলাক তোমালোকে আগত পাই আহিছা। গতিকে twice x ক্যান্সেলিং গুচি গ'ল আমাৰ, ক্যান্সেলিং গুচি গ'লে 0 হৈ গ'ল। প্লাস 1 + 6 = 7 this = 0। এটো আমাৰ আদৰ্শ ঠাঁচত কৰিব। কেনে কৰিব, আমাৰ এটো এনেকে ধৰণে লিখিব পাৰো আমি। বোলে b পাৰ্টটো নাই, x পাৰ্টটো নাই, গতিকে 0x + 7 = 0। এটো তোমালোকক কম্পেয়াৰ কৰিলে x² + bx + c = 0। এটো ইয়াত এখন থাকিলে 1 আছে, এটো বাস্তৱ সংখ্যা, এটো c = 7। গতিকে আমাৰ কি হ'ব, x² + bx + c আৰহি। গতিকে কিমান হ'ব আমি লিখিব লাগিব, এটো ই কিমান x² + bx + c আৰহি হৈ যোৱাৰ লগে কিমান হ'ব, গতিকে কি হ'ব, প্ৰদত্ত সমীকৰণটো এটা দ্বিঘাত সমীকৰণ। এটা দ্বিঘাত সমীকৰণ। Question number 2 কি কৈছে আমাৰ তোমালোকৰ, x² - twice x = -2 3 - x। এটো আমি কি কৰিম, x² - twice x মাইনাস টো মাল্টিপ্লাই কৰিম -6 মাইনাসে প্লাস twice x। x পার্ট কিনে এফালে আনিম, x লগা আছে আমাৰ twice x, এটো প্লাস আছে, এফালে আইলে মাইনাস, মাইনাস এফালে আইলে প্লাস। গতিকে x² মাইনাসে প্লাস, গতিকে 2 + 2 4x + 6 = 0। x² - 4x + 6 = 0। ই কি হ'ব, ই x² +
px plus c is equal to 0 re গতিকে প্রদত্ত সমীকরণটো দ্বিঘাত সমীকরণ Question number 3. X minus 2 x plus 1 equal to x minus 1 x plus 2. আপনি কি কৰিব লাগিব বেকে ভাঙিব লাগিব এটো ইয়াক মাল্টিপ্লাই কৰি প্ৰথমতে x এ পাই আছে তোমালোকে আগত মই কৈছো x এ কিমান হ'ব তোমালোকৰ x স্কয়াৰ x এ কৰিব লাগে x এ প্লাস 1 কৰিলে x এই সংখ্যাটো ইয়াক কৰিব লাগে মাইনাস এ প্লাস এ minus 2 into x twice x এই পার্টে ইয়াক কৰিব লাগে মাইনাস এ প্লাস এ minus 2 into 1 2 একেদৰে আমাৰ x এ x কৰিলে কিমান হ'ব x স্কয়াৰ আৰু x এ 3 কৰিলে কিমান হ'ব তোমালোকৰ 3x 1 এ কৰিলে মাইনাস আছে যেটো প্লাস প্লাস এ মাইনাস x আকৌ এইটো ইয়াক কৰিব লাগে মাইনাস এ প্লাস এ minus 1 into 3 3 এটা গোটেই সংখ্যাখিনি আমি এফালে আনিম মই ডাইৰেক্ট এইবিলাক আমি ক্যান্সেলিং কৰি দিব পাৰো নকৰি আমি ইয়ালা অধ্যান্ত কৰি দিব পাৰো x পাৰ্টখিনি আমি কৰি ললো x minus twice x minus twice x is equal to এটো প্লাস মাইনাস আর প্লাস এ minus 2 into 1 1 ওতে x আহিব ডাঙৰ লগত মাইনাস মাইনাস আমি এটো টাইপ কৰি দিলো এফালে সংখ্যাখিনি আনিম twice x minus twice x আহিব প্লাস চিন কৰিব এফালে আহিলে মাইনাস ডাইৰেক্ট কৰিছো আৰু minus 2 আছে মাইনাস এফালে আহিলে plus 3 is equal to 0 ওটি এইটো ক্যান্সেলিং গুছি গল minus x আৰু minus twice x twice x আহিব ডাঙৰ লগত মাইনাস মাইনাস বহিলে মাইনাস এ প্লাস এ মাইনাস 3 minus 2 1 আৰু ডাঙৰ লগত প্লাস চিন প্লাস ইয়াত আমি দেখা পালো যে x স্কয়াৰ or 2 নাই গতিকে আমাৰ কি হ'ব ই লিখিম কি x square plus bx plus c is equal to 0 আর ই নহয় গতিকে প্রদত্ত সমীকরণটো দ্বিঘাত সমীকরণ নহয় এতিয়া আহিলে আমাৰ কোৱেশ্চন নম্বৰ 4 x minus 3 twice x plus 1 equal to x bracket x plus 5 এটো আমি ব্ৰেকেট ভাঙিবা কটো লিখা কি x twice x কৰিলে 2x স্কয়াৰ পাম x এ 1 কৰিলে প্লাস এটো প্লাস এ মাইনাস 3 into 2 6x আকৌ প্লাস এ মাইনাস এ প্লাস এ minus 3 into 1 3 x কৰিলে x স্কয়াৰ সে 5 x কৰিলে 5x 2x স্কয়াৰ আছে এটো আমাৰ প্লাস এ minus 6 minus 1 5x আকৌ মাইনাস আহিলে এই পাৰ্টটো আমি ইয়াত আনি লওঁ তাপা কৰিলে x স্কয়াৰ সুবিধা হ'ব এই কিমান হ'ব 5x পাইছিলো এটো প্লাস আছে এফালে আহিলে 5x minus 3 is equal to 0 plus minus going twice x से 1 होले x squared पालो में minus plus 5 plus 5 10x equal to 0 x squared minus 10x minus 3 is equal to 0 e x squared plus bx plus c is equal to 0 r here গতিকে প্রদত্ত সমীকরণটো এটা দ্বিঘাত সমীকরণ
Yeah, 5 নম্বৰটো আছে তোমালোকৰ twice x minus 1 x minus 3 equal to x plus 5 x minus 1 এইটো আমি আকৌ ব্ৰেকেট ভাঙিব লাগিব twice x x কৰিলে 2x স্কয়াৰ twice x 3 কৰিলে প্লাস মাইনাস minus 6x এইটো কৰিলে মাইনাস প্লাস minus x minus minus plus 3 x x কৰিলে x স্কয়াৰ পালো x এ 1 কৰিলে এইটো কেন পালো আমি আকৌ x plus 5x plus minus 5 x part के लिए हमें x square part तो बार plus minus कोई लो बार 6 minus 6x minus x minus 7x plus 3 x square plus 5x minus 1 4x down plus ये हमें x square part को इकले लो plus minus ये तो प्लस ऐसे अप्लाई ले माइनस प्लस 3 माइनस अप्लाई ले प्लस 5 इक्वल टू 0 ये तो कोई ले हमारे क्या होता है x स्क्वायर अतः सही है 12x इक्वल टू 0 गति के हमें की पालो ये तो मुझे की पालो x स्क्वायर हमार e x square plus bx plus c is equal to 0 RE. গতিকে প্রদত্ত সমীকরণটো এটা দ্বিঘাত সমীকরণ जैसे कि x स्क्वायर प्लस 3x प्लस 1 इज इक्वल टू 1 इक्वल टू x माइनस 2 होल स्क्वायर हमारे पास तो एक रहेगा तो a माइनस b होल स्क्वायर आइडेंटिटी व्यवहार करें x स्क्वायर माइनस 2ab टू 4x प्लस 2 स्क्वायर माने 4 এটা আমি x স্কয়ার পার্ট টু এই পার্ট ক্যান্সেলিং এ গুছি গল 3x minus 4x plus 1 minus 4 is equal to 0 7x পালো minus 3 is equal to 0 e x square plus bx plus c is equal to 0 RE নহয় গতিকে প্রদত্ত সমীকরণটো দ্বিঘাত সমীকরণ নহয় কারণ ইয়াত আমাৰ x স্কয়ার পার্ট 2 নাই x পার্ট 2 আছে গতিকে পার্ট 2 আমাৰ নাই এইটো আছে তোমালোকৰ x plus 2 whole cube is equal to twice x square minus 1 এটো a plus b whole cube identity ব্যৱহাৰ কৰিম এটো তোমালোকে পাইছা a cube plus 3a square b plus 3ab square plus b cube এটো কি কৰিম আমি s cube 3 এটা লাগে যি ননে x square 2 3 এটা লাগে x2 square plus 2 cube এই পার্টটো আমি বেতে ভাঙিলে কি হ'ব twice x cube और twice x 1 कोले minus twice x क्या x cube आइले 3 into 2 6x square 2 square माने 4 into 3 12x 2 cube माने ये वाला पार्ट के ये वाला ले लो माइनस माइनस असले प्लस 0 এটা s cube আছে ইয়াত 2 আছে ডাউনৰ মাইনাস আছে মাইনাস x cube 6x square plus 12x plus 2x 14x plus 8 is equal to 0 here x cube part আছে গৰি কি হ'ল গৈ তোমালোকৰ 6x square আছে 14x আছে plus 8 আছে minus গতিকে আমাৰ এইটো r হি নহয় x square plus bx plus c is equal to 0 r হি নহয়
গতিকে প্ৰদত্ত সমীকৰণটো দ্বিঘাত সমীকৰণ নহয়। 8 নম্বৰটো আছে x³ - 4x² - x + 1 = x - 2 whole cube। x³ 4x² - x + 1 a - b whole cube তোমালোকে অলপ আগত পাই আহিছিলা a + b whole cube ইয়াত আছে a - b গতিকে x³ - ডাইৰেক্ট কৰিলে 6x² আকৌ প্লাছ হয় তাৰপিছত কিমান আছে 12 2 স্কয়াৰ 12 x minus 8 2 cube 8 আহিলে গতিকে আমি কি পালো এটো x cube to আমি x cube to cancelling এ গুছি গল তোমালোকৰ স্কয়াৰ পাৰ্ট খিনি আমি কৰিম এটা 4x² minus x আছে বাই পাৰ্টটো আমি আনি লৈছো মাইনাস এফালে প্লাস 6x² minus x এফালে plus এফালে minus 12x plus 1 minus plus 8 this is equal to 0 plus minus কৰিলে এটা কনফার্ম আমি x² এটা minus plus 13x plus 1 plus 8 is equal to 9 আমি কি পালো এটো 2x² minus 13x plus 9 is equal to 0 x² plus bx plus c is equal to 0 r গতিকে প্ৰদত্ত সমীকৰণটো দ্বিঘাত সমীকৰণ